ইতিমধ্যে হাইস্কুল শিক্ষান্ত পরীক্ষার ফলাফলৰ যি উৎকণ্ঠা আছে উৎকণ্ঠা সমাপ্ত হৈছে ইতিমধ্যে পরীক্ষা ফলাফল ঘোষণা করা হৈছে মই যেহেতু আছো খেৰণীত আচলতে খেৰণী দেখা গৈছে মৃদু ভৱন কলিতা ইতিমধ্যে অসমৰ ভিতৰতে তৃতীয় স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু মই পুনে পুনে তেওঁৰ ওচৰলৈ যাম আৰু বিশেষকৈ পৰিৱেশটো দেখাবলৈ মই বিমানক অনুৰোধ কৰিম আচলতে সকলো ছাত্ৰ ছাত্ৰী উল্লাস আনন্দৰ ভৰপূৰ ভৰি পৰিছে আৰু বিশেষকৈ শিক্ষাগুৰুসকল আহিছে প্ৰত্যেক শিক্ষাগুৰু তেওঁ আশীৰ্বাদ লৈছে এই মুহূৰ্তত কি ক'বা আচলতে টিভিৰ সন্মুখত প্ৰথমবাৰলৈ ওলাইছা আৰু বিশেষকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যি উৎকণ্ঠা আছিল অন্ত পৰিল ইতিমধ্যে ঘোষণা কৰিলে যে তুমি তৃতীয় স্থান লাভ কৰিছা কি ক'বা আচলতে এই মুহূৰ্তত এইটো ভাষাৰে বৰ্ণনা কৰিব নোৱাৰি লকডাউন সম্পূৰ্ণ লকডাউনত তুমি কেনেদৰে পঢ়া শুনা কৰিছিলা সকলো আচলতে তোমাৰ পৰা জানিব বিচাৰিম হয় এতিয়া মই মানে বৰ সুখী এইখিনি সময়ত ইমান এটা মই আশা কৰা নাছিলোঁ যে মই থাৰ্ড পাম বুলি হ'লেও এটা আশা আছিল যে মই 95 আপ বুলি ভাবিছিলোঁ মই আৰু এতিয়া মই বৰ সুখী আৰু পিছে লকডাউনৰ সময়ত আমাৰ পঢ়া ইমান এটা এফেক্ট কৰা নাছিলে কাৰণ আমাৰ স্কুলৰ পৰা পঢ়াই আছিলে আমাক অনলাইন ক্লাছ চলি আছিলে আৰু যিমান যি টিউশ্যন আছিল চব চলি আছিলে আমাৰ ভালকৈ পঢ়াইছিল টিচাৰবিলাকে হয় তুমি এই এই সফলতাৰ আঁৰত আচলতে কোন কোন ব্যক্তি জড়িত থকাৰ কথা তুমি ব্যক্ত কৰিব বিচাৰা হয় সবচে প্ৰথমতে মোৰ মা তেওঁ বহুত ছাপৰ্ট কৰিছিলে মোক যিমান যি হওক সদায় মোৰ হেল্প কৰিছিলে আৰু মোৰ টিচাৰ্ছবিলাক টিচাৰ্ছ প্ৰিন্সিপাল স্কুলৰ আৰু হেডমিষ্ট্ৰেছ চব আছে চবে মোক বহুত হেল্প কৰিছিলে সদায় ছাপৰ্ট কৰিছে যি মানে ভুল কৰিছিলোঁ সেইবিলাক চব শুধৰাই দিছিলে মোক হয় কিমান পঢ়া শুনাৰ ক্ষেত্ৰত কিমান সময় পঢ়িবলগীয়া হৈছিলে মই সময় মানে চাই পঢ়া নাছিলোঁ কেতিয়াও মানে মই যেতিয়া মন যায় তেতিয়া পঢ়িছিলোঁ এইখিনি সময় পঢ়িব লাগিব সেইটো মই চাই পেলাই পঢ়া নাছিলোঁ সময় মানে ঘূৰি পেলাই মই চোৱা নাছিলোঁ মই চাইছিলোঁ কিমান চেপ্টাৰ খতম কৰিব লাগিব সেইখিনি চেপ্টাৰৰ ভিতৰত চব পঢ়ি পেলাই সেই খতম কৰিছিলোঁ মই সময় পিনে কেতিয়াও চোৱা নাছিলোঁ এতিয়া সকলোকে সোধাৰ দৰে মই তোমাক সুধিম লক্ষ্য কি আৰু ক'ত পঢ়িবা হয় মোৰ লক্ষ্য হ'ল ইঞ্জিনিয়াৰিং বনা ইঞ্জিনিয়াৰ হোৱা এটা আৰু মই পঢ়িম আজমলত আজমলত চাইছোঁ এতিয়া আজমল হোজাইত আজমল কলেজত আজমল আজমল কলেজত হয় মানে ইঞ্জিনিয়ারিং অভিযন্তা হওয়া তোমার ইঞ্জিনিয়ার হয় এতিয়া তোমার লগত কোন কোন আছে এতিয়া এতিয়া মোর মা আছে আপনি আপনি নিশ্চয় মা মই তোমাৰ ওচৰলৈ আকৌ পিছত গৈ আছোঁ আচলতে পুত্ৰৰ যি সফলতা সেই সফলতা আপুনি হয়তো আনন্দৰে ব্যক্ত কৰিব নোৱাৰে তথাপিও সুধিছোঁ কি ক'ব সেই মুহূৰ্তত বহুত ভাল লাগিছে ভাবিছিলোঁ ৰেংকিঙত আহিব বুলি তথাপিও থাৰ্ড পজিশ্যন পাব এইটো ভবা নাছিলোঁ মোৰ আজি বহুতেই ভাল লাগিছে কোন কোন আছে তেখেতৰ কোন কোন আছে তেখেতৰ দেউতাক তেওঁ দেউতাক ঢুকাইছে 2013তে প্ৰেচাৰ ষ্ট্ৰক হৈ ঢুকালে তেখেত জেংকা হাইস্কুলৰ BSc টিচাৰ আছিলে আৰু ডাঙৰ ল'ৰা এজন আছে মোৰ সি বিফাম পঢ়ি আছে ফৰচাম ডাউন টাউন ইউনিভাৰ্চিটিত দুজন ল'ৰা এওঁ কনিষ্ঠ আৰু কেনেকৈ যতন ল'বলগীয়া হৈছিল আচলতে পঢ়া শুনাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিব লগা হৈছিলে কাৰণ ক্লাছ টুত থাকোঁতে দেউতাক ঢুকালে ঢুকোৱাৰ পিছত আমি ইয়াতে ভাড়াঘৰত থাকোঁ মই বহুতখিনি কষ্ট কৰি আচলতে গোটেইখিনি আৰু পঢ়া টাইম টেবুলৰ পৰা পিতৃ অবিহনে যিহেতু মাতৃয়ে সকলো মানে সকলো পিতৃ মাতৃ দুয়োটাৰে মই হেৰি দায়িত্ব বহন কৰিছিলোঁ আৰু অভাৱ অনুভৱ কৰিব কেতিয়াও দিয়া নাই দেউতাক যে নাই সেই অভাৱটো মই কেতিয়াও অনুভৱ কৰিব দিয়া নাই নিশ্চয়কৈ এয়া আছিল মৃদু ভৱনৰ মাতৃ আচলতে 2013 চনতে প্ৰেচাৰ ষ্ট্ৰক হৈ তেওঁ পিতৃ আচলতে মৃত্যুবৰণ কৰিছিল কিন্তু তেওঁ পুত্ৰৰ যি অধ্যয়নৰ ক্ষেত্ৰত সেই কোনো ধৰণৰ বিফলতা বা কোনো ধৰণৰ যাতে অভাৱ এই বস্তুটো তেখেতে অনা নাছিল আচলতে কাৰ্বি পাহাৰত যেনে যিদৰে এতিয়া শান্তিৰ ঘূৰি আহিছে ঠিক তেনেদৰে শিক্ষাৰ ক্ষেত্ৰতো দেখা গৈছে যে শিক্ষাৰ মাদকতা যি আছে আৰু শিক্ষাৰ যি মাদকতা সেই মাদকতাৰ বৰ্তমান বহুত ওপৰলৈ উঠি আহিছে